ওয়েলকাম টু মাই পল্লবী পাৰাস্ত্ৰী ব্লগ। আজি দুপৰীয়ানে কি বনালোঁ তাকে চাওঁচোন ব্লগ। একদম চিম্পল, এয়া দাইল বইল, মচুৰ দালি বইল হ'ব দিছোঁ। চিটি মাৰিব, চিটি এটা মৰাই ল'ম। আৰু দেখিছেনে এখনতে কেমেৰা ধৰি প্ৰেচাৰ কুকাৰ ঢাকনাটো মই মাৰিব পৰা নাই, চ' মাৰি ল'লোঁ পিছত বন্ধ কৰি কেমেৰা। তাৰপৰা এয়া হ'ল মই ভাজি বনাইছোঁ বিন আলু, তাপত বনাইছোঁ। ছোৱালী যিহেতু স্কুলৰ পৰা আহি পালে, ছোৱালী আজিকালি স্কুলবোৰ আকৌ 6:30 পৰা কৰিছে নহয়, 6:30 পাবগৈ লাগে, আৰু 11:30 ছুটি। তো ছোৱালী আনি কিনি ইয়াৰ লগে লগে ভাতত পাত লাগিছোঁ। বিন আলু ভাজিলোঁ, আৰু এইফালে মই এটা দালি হেৰি কৰিম, তেল দি মানে মাৰিম। পাঁচফোৰণ দিছোঁ তেলত, আৰু দিছোঁ পিঁয়াজ, অকণমান ভাজি ল'ম। তাৰপিছত দিম মই বিলাহী, বিলাহী দি দিলোঁ। এতিয়া মই বিলাহীখিনি গলি যোৱাকৈ ভাজিম। ইয়াতে দি দিম এতিয়া মই অকণমান হালধি আৰু নিমখ দি দিম। গলিবলৈ দিম অলপ, ভালকৈ মানে হিলাই দিছোঁ আৰু যাতে সোনকালে সিজক। ছোৱালীও ভোক লাগিছে নহয়। গলি গ'ল, ইয়াত এতিয়া মই দালি দি দিম, বইল কৰা দালিখিনি ইয়াতে দি দিছোঁ। একদম চিম্পল হয়, মানে চবেই এনেকৈয়ে বনায়, ময়ো এনেকৈয়ে বনাওঁ। লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ মইনো দিনটো কিটচেনটোত কি কৰিলোঁ, হয় নাই বাৰু? বৰষুণ দিছে নাই বাৰু আপোনালোকৰ ফালে? আমাৰ ইয়াত ডিব্ৰুগড়ত নেৰা নেপেৰা বৰষুণকেই দি আছে আৰু। আলু ভাজি মানে আলু আৰু বিনো মোৰ অলমষ্ট হৈ গৈছে। এতিয়া মই ভাতটো পাতি দিওঁ, সেয়া চাউল ধুই ল'লোঁ, পানী দিলোঁ, ধৰ দুটা চিটি মাৰি দিম, বাছ ভাত মোৰ ৰেডি। আৰু এতিয়া মই ভাতৰ কাঁহী মানে দুপৰীয়া কাঁহীখন সজাই লৈছোঁ খাবলৈ, গৰম গৰম ভাত। লগত আছে বিন আলু ভাজি, একদম চিম্পল আজি দুপৰীয়াৰ খানা। তাৰ লগত আছে মচুৰ দালি, বিলাহী দি বনোৱা, আমাৰ খুব মানে প্ৰিয় আৰু মোৰ ছোৱালীৰ দালিৰ। তাৰপিছতে চালাড, চালাড অকণমান হ'লে ভাল লাগে, হয় নাই বাৰু? লগত নেমু টেঙা, আৰু আম। আমৰ দিনত যদি আম খোৱা নাযায় কি খালোঁ আৰু, নহয়নে? বেছিদিন নাই আৰু, যাবই আৰু আম। সেইকাৰণে এয়া আজি দুপৰীয়া সাজ। আজিলৈ আহোঁ, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম।